Good morning, Jehin. Sobonomani vehicle at Abuhute Halkovolu, Hisu, Apunaluko Mazoloi, SSC Palapora Puno, Notunkoi Pod Mokoli Kora Hoise, SSC New Vacancy, New Recruitment 2024, SSC Palapora Sabis February Tarike Punor, Notunkoi Bigapon Poka Paise, Port Bilabo apply Kuribo Halapon Kemetic Pasquale, Apnon apply Kuribo Paribo, High Signi Pasquillo, Apnon apply Kuribo Paribo, the Gazusum complete coefficient, Apnon apply Kuribo. পাৰিবো বয়স সময়সীমা কিমানৰ পৰা কিমান লাগে দিছে এপ্লিকেচন ফিস কিমান কাটিব লাগিব টোটাল কিমান টাপন মুকলি কৰা হৈছে কেতিয়া পৰা এপ্লাই হ'ব সকলো বিলাক ডিটেইলছ ভিডিওটো জিতে ফুল ইনফৰমেচনৰ কাৰণে ডিটেইলছ বিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দিবলৈ বিচাৰিছো সো ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব আৰু ভিডিঅ' ডেসক্রিপচনত ফুল এডভাৰ্টাইজমেন্টৰ ডিটেইলছ দিয়া আছে গৈ পিনি আপোনালোকে চেক আউট কৰি লব পাৰিব এছএসসি ফালৰ পৰা যিখিনি নতুন বিজ্ঞাপনৰ বাবে প্রকাশ পাইছে নোটিফিকেশন নোটিফিকেশন খন আপোনালোকে ডাউনলোড কৰি নিজেও আপোনালোকে পঢ়ি চাব পাৰিব আৰু এটা ভিডিওটো যেতিয়া আপোনালোকক ফুল ডিটেইলছ বিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাম আৰু লগতে এছএসসি জিডি কনস্টেবলৰ এক্সাম কেনেকুৱা হৈছে আপোনালোকে তলত কমেন্ট কৰি জনাবলে নেপাহৰিব বহু বন্ধুবান্ধৱী সকলো যেহেতু এক্সাম যেহেতু ভাল হৈছে বুলি শুনিবলে পাইছো এবাৰ কোৱেশ্চন বিলাক ইমান হার্ড নহয় বুলি শুনি আছো আপোনালোকে জনাব কেনেকুৱা ধৰণৰ কোয়েশ্চন আহিছে বা কেনেকুৱা এক্সাম হৈছে আৰু লগতে যদি আমাৰ টেলিগ্ৰাম বা হোৱাটছআপ গ্ৰুপত যদি তেওঁলোকে জইন হোৱা নাই জইন হৈ লওক ভিডিঅ' ডেসক্ৰিপচনৰ লিংক দিয়া আছে এতিয়া মই আপোনালোকক ডিটেইলছ বিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাবলৈ বিচাৰিছো এছএসসি নিউ ৰিক্ৰুটমেণ্ট 2024 ষ্টাফ ছিলেকচন পোষ্ট পেজ 12 নটিফিকেশ্যনৰ বাবে পদ মুকলি কৰা হৈছে ইয়াত আপোনালোকে ডিটেইলছ বিলাক জনাই দিছো আপোনালোকে চাব SSC selection post 12 2024 details yate apnaloke department name staff selection commission of phalo pora ekhini pod mukoli kora hoise apply process online madhyamot apnaloke apply koribo lagibo apply last date mas maha 18 tarikh holeke apply koribo paribo total pod mukoli kora hoise 2049 job location all india category SSC selection post page 12 notification 2024 SSC selection post page 12 কাৰণে পদ মুকলি কৰা হৈছে এখিনি বিষয় আপোনাক গম পালে আৰু লগতে এখিনিতে আপোনালোকক জনাই থও যে SSC staff selection page 12 ৰ বাবে যদি ভালকে ৰিটেন এক্সামৰ কাৰণে পঢ়িম বুলি ভাবিছে তেতিয়াহে আপোনালোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছো এখন নাম হৈছে কিয়ন পাবলিকেশ্যনৰ SSC selection page 12 ৰ কাৰণে এখন বেষ্ট বুক ইয়াতে আগত যিমান বিলাক এক্সাম হৈছিল তাত জি জি কোৱেশ্চন আহিছিল তাৰ হৈতে এই বুকখন বনোৱা হৈছে কিয়ন পাবলিকেশ্যনৰ যদি হে বুকখন বাই কৰিব বিচাৰে তেতিয়া ভিডিঅ' ডেসক্ৰিপচনৰ আমাজনৰ ফ্লিপকাৰ্টৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে অতি সোনকালে বাই কৰি লওক নাম হৈছে কিয়ন পাবলিকেশ্যনৰ এছএসসি সিলেকচন পেজ 12 ৰ বেষ্ট বুক অফিচিয়েল ৱেবছাইটৰ নাম হৈছে ssc.nic.in নহয় এতিয়া আপোনালোকৰ নতুনকৈ ৱেবছাইট মুকলি কৰা হৈছে ssc.gov.in গৈ পিনি আপোনালোকে এপ্লাই কৰিব লাগিব ইম্পৰ্টেণ্ট ডেট এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 26/2024 পৰা এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে এপ্লিকেশ্যন লাষ্ট ডেট 18 মাৰ্চলৈকে এপ্লাই কৰিব পাৰিব পেমেণ্ট লাষ্ট ডেট 19 মাৰ্চ 2024 আৰু যিটো আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মৰ যিকোনো কাৰেকশ্যন ডেট এডিট ফৰ্ম 22 মাৰ্চ আৰু ইয়াৰ এক্সাম হ'ব 6/8/2024 ইম্পৰ্টেণ্ট ডেটৰ বিষয়ে আপোনালোকে গম পালে এপ্লিকেশ্যন ফিজ জেনেৰেল অ' বি চি ডাব্লিউ এছ বিলাকে 100 ৰুপিজ পেমেণ্ট কাটিব লাগিব এছ চি এছ টি পি ডাব্লিউ বিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে নীল পেমেণ্ট মোড অনলাইন মাধ্যমত আপোনালোকে পেমেণ্ট কাটিব লাগিব তাৰপৰা নেক্সট হৈছে আপোনালোকৰ বয়সৰ সময়সীমা ইয়াতে আপোনালোকৰ যিখিনি 10 পাছ 12 পাছৰ লেভেলৰ ভেকেঞ্চি আছে তাত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে 18 বছৰৰ পৰা 25-27 বছৰলৈকে এপ্লাই কৰিব পাৰিব মানে কিছুমান পদত 25 বছৰৰ পৰা 18 বছৰৰ পৰা 25 দিছে কিছুমান পদত 18 বছৰৰ পৰা 27 দিছে এইবিলাকৰ ডিটেইলছ আপোনালোকে চাই ল'ব ভিডিঅ' ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে মানে 18 বছৰৰ পৰা 25-27 বছৰলৈকে 10 পাছ 12 পাছ লেভেলৰ ভেকেঞ্চিখিনি এপ্লাই কৰিব পাৰিব আৰু লগতে এজ ইলেকশ্যন দিয়া হৈছে আৰু যিখিনি গ্ৰেজুৱেশ্যন লেভেলৰ ভেকেঞ্চি আছে তাত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে 18 বছৰৰ পৰা 30লৈকে এপ্লাই কৰিব পাৰিব আৰু লগতে এজ ইলেকশ্যন দিয়া হৈছে এইখিনি বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে ভেকেঞ্চি ভেকেঞ্চি টোটেল 2049টা ভেকেঞ্চি মুকলি কৰা হৈছে কোৱালিফিকেশ্যন 10 পাছ কৰিলেও আপোনালোকে এপ্লাই কৰিব পাৰিব 12 পাছ কৰিলেও এপ্লাই কৰিব পাৰিব গ্ৰেজুৱেশ্যনৰ কাৰণেও ভেকেঞ্চি মুকলি কৰা হৈছে এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে এছএসসি ছিলেকচন পোষ্ট পেজ 12 ছিলেকচন প্ৰচেছ ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট টাইম ৰিটেন এক্সাম হ'ব তাৰপৰা স্কিল টেষ্ট হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা মেডিকেল এক্সামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই এছএসসি ছিলেকচন পেজ 12 পোষ্ট 2024 যদি এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয় যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে 26 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব 18 মাৰ্চ 2024ৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে ইম্পৰ্টেণ্ট ৱেবছাইট লিংক অফিচিয়েল ৱেবছাইটৰ লিংকো দিয়া আছে ssc.gov.in অফিচিয়েল নটিফিকেশ্যনৰ PDF লিংকো দিয়া আছে গৈ পিনি আপোনালোকে চাব কোন ক'ত ক'ত কিমানটা ভেকেঞ্চি আছে কাৰণ ভেকেঞ্চিখিনি বহুত লম্বা হয় সেইকাৰণে মই আপোনালোকক এই ভেকেঞ্চিখিনি
ইয়াতে দেখুৱা নাই আপোনালোকে এডভাৰ্টাইজমেন্টখন ডাউনলোড কৰি আপোনালোকে পঢ়ি চাব মেট্ৰিকৰ কাৰণে কিমান ভেকেন্সি আছে হাই ছেকেণ্ডেৰী পাছৰ কাৰণে কিমান ভেকেন্সি আছে ডিটেইলছ বিলাক আপোনালোকে চাই ল'ব আৰু লগতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব অল কেণ্ডিডেট এছএছচি যিমানবিলাক আগত ইউজাৰ আছিলে সকলো কেণ্ডিডেটে এতিয়া ssc.gov.in অফিচিয়েল ছাইটত গৈ পিনে ওৱান টাইম ৰেজিষ্ট্ৰেচন কৰিব লাগিব আগত যিটো আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিছিলে সেই ৰেজিষ্ট্ৰেচন এতিয়া আপোনালোকে এপ্লাই কৰিব নোৱাৰে এতিয়া নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব 2024 চনৰ ssc.gov.in অফিচিয়েল ছাইটত আৰু ইয়াতে এপ্লাই কৰাৰ লিংক দিয়া আছে এপ্লাই কৰিব পাৰিব যদি ইণ্টাৰেষ্ট হয় চ' বনমানীসকল এইখিনি আছিলে এছএছচি ফালৰ পৰা যিখিনি পদ মুকলি কৰা হ'লে পদবিলাকৰ ডিটেইলছ ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দিলোঁ যদি এই ভিডিঅ'টো ভাল পালে সকলো বনমানীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক চ' জেলে বাই জে হিন্দ বন্দে মাতৰম জয় অসম।